সকলোকে আমাৰ চেনেল লাইভলৈ স্বাগত জনাইছোঁ। চ' আজি আমি এটা ইম্পৰ্টেণ্ট টপিক আমাৰ কাৰণে, তাৰ কাৰণে এটাৰ কিছু কথা আমি আলোচনা কৰিম। তো মই প্ৰথমতে সকলোকে আমাৰ দ্য ইডুকা চেনেলটো, যদি আপোনালোকে এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, গতিকে প্লিজ সকলোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ কাষৰ সেই বাইকনক দিবলৈ অনুৰোধ জনাইছোঁ। তো আজি আমি মই ফাৰ্ষ্ট যিটো টপিক তাত নামটো লিখিছোঁ লিখিছোঁ যে কি ফায়াৰ অফ আমাৰ জৱান জ্যোতি উইল বি এক্সটিংগুইছড আফটাৰ 50 ইয়াৰ্ছ। 1971ৰ যি আমাৰ মানে যুদ্ধ হৈছিলে, যেতিয়া বাংলাদেশ গঠন হৈছিলে, তো সেই যুদ্ধত যিমানখিনি শ্বহীদ আছিলে, সেই শ্বহীদসকলৰ মানে তেওঁলোকৰ যি আমাৰ দেশৰ কাৰণে বলিদান, সেই বলিদানৰ প্ৰতি মৰ্যাদা দিবলৈ আমাৰ অমৰ জৱান জ্যোতিটো ইণ্ডিয়া গেটত বনোৱা হৈছিলে। আৰু তাত কি হয়, তাৰ চাৰিওফালে এনেকৈ চাৰিটা বন্তি জ্বলি থাকে, আৰু মাজৰ বন্তি গছ অক্ষয়, সদায় জ্বলি থাকে। কিন্তু সেই বন্তি গছ 50 বছৰৰ পিছত যোৱাকালি কি কৰা হৈছে, নুমুৱাই দিয়া হৈছে। কিয় নুমুৱাই দিয়া হৈছে, কি কৰা হ'ব, সেই গোটেইখিনি কথা ইয়াত আমি থুলমূলকৈ আলোচনা কৰিম। গতিকে আহক আমি পলম নকৰি আগবাঢ়ো আমাৰ আজি ভিডিঅ'টোলৈ। তো এতিয়া বৰ্তমান হৈ আছে কি কথাটো, আফটাৰ বাৰ্ণিং ফৰ 50 ইয়াৰ্ছ দ্য এটাৰনেল ফ্লেম অফ আমাৰ জৱান জ্যোতি এট ইণ্ডিয়া গেটছ উইল বি এক্সটিংগুইছড ফৰ এভাৰ। যে চিৰজীৱনৰ কাৰণে আমাৰ যি সেই শ্বহীদসকলৰ মৰ্যাদাৰ কাৰণে যি আমাৰ জৱান জ্যোতি তাত এটা প্ৰচলিত শিক্ষা যি জ্বলি থাকে, সেই শিক্ষাটো মানে চিৰদিনৰ কাৰণে নুমুৱাই দিয়া হ'ব। আৰু কিয় নুমুৱাই দিব হ'ব সেইটো কম মই পিছত, কিন্তু আপোনালোকে বৰ্তমান এইটোৱে জানি থওক যে বৰ্তমান সেই আগতে ইণ্ডিয়া গেটত যি আছিলে, সেই ইণ্ডিয়া গেটত থকা মানে অমৰ জৱান জ্যোতিটো নুমুৱাই দিয়া হৈছে। কেতিয়া হৈছে, যোৱাকালি শুক্ৰবাৰে কালি এখন মানে চিৰিমণি হ'ল, তাত এটা অনুষ্ঠান হৈছিলে। অনুষ্ঠানটো সম্পূৰ্ণৰূপে তাত আমাৰ নৰেন্দ্ৰ মোদী যি প্ৰধানমন্ত্ৰী তাত উপস্থিত আছিলে, আৰু আমাৰ যি এয়াৰ চিফ মাৰ্চেল নামটো হৈছে তেওঁৰ বলভদ্ৰ ৰাধাকৃষ্ণ, তেওঁৰ তত্বাৱধানত এই যি বন্তি, সেই বন্তি গছ নুমুৱাই দিয়া হ'ল। আৰু নুমুৱাই দি পেলাই কি কৰা হৈছে, বেলেগ এটা জেগালৈ তাক লৈ যোৱা হৈছে। আপোনালোকেতো ভুলকৈ মিছকনচেপশ্যন নল'ব যে কমপ্লিটলি বন্ধ কৰাই দিয়া হ'ল বা নুমুৱাই দিয়া হ'ল, এইটো আমাৰ কাৰণে নহ'লে সেই শ্বহীদসকলৰ কাৰণে কি হয়, মানে আমাৰ যি তেওঁলোকৰ প্ৰতি মৰ্যাদা, তেওঁৰ যি মৰ্যাদা, তেওঁলোকলৈ যিটো আমাৰ মানে প্ৰেজ কৰা হয়, তেওঁলোকৰ কাৰণে তেওঁৰ বলিদানৰ প্ৰতি, আমাৰ দেশৰ কাৰণে যি বলিদান, সেই বলিদানৰ প্ৰতি আমাৰ দেশ চিৰ কৃতজ্ঞ, তাৰ চিনস্বৰূপে সেই অমৰ জৱান জ্যোতি জ্বলি থাকে। কিন্তু সেইটো নুমুৱাই দিয়া হৈছে, সেইটো মিছকনচেপশ্যন নল'ব যে সম্পূৰ্ণভাৱে নুমুৱাই দিয়া হৈছে, সেইটো আঘাত হনা হ'ব আমাৰ দেশৰ সেই শ্বহীদসকলৰ যি আত্মা, সেই আত্মাৰ আঘাত হনা হ'ব, সেইটো কৰা নাই। কি কৰা হৈছে যে তাৰ পৰা প্ৰায় 400 মিটাৰমান আঁতৰত মানে এটা নতুনকৈ কি কৰা হৈছে, নেশ্যনেল ৱাৰ মেমৰিয়েল বনোৱা হৈছে, নেশ্যনেল ৱাৰ মেমৰিয়েলছটো বনোৱা হৈছে এইটো। আৰু সেই তাত কি কৰা হ'ব, সেই অমৰ জৱান জ্যোতিৰ সেই যি প্ৰচলিত শিক্ষা তাত মাৰ্চ কৰি দিয়া হ'ব, মানে তালৈ লৈ অনা হ'ব, সেইটোৱে কৈছে। বিশেষ একো কৰা নাই, মানে এইটো মিছকনচেপশ্যন হ'ব বহুতে, এতিয়া বহুত আজি আমাৰ ভাৰতবৰ্ষত কিবা এটা হ'লে আৰু তাত মানে কণ্ট্ৰভাৰ্চি কৰিবলৈ ৰৈ থাকে। কিন্তু সেইটো আপোনালোকে ভুল নাযাব যে একো মানে বেয়া কাম কৰা নাই, যে তাত বোলে নুমুৱাই দিয়া হ'ল, সেইটো আঘাত হনা নাই। জাষ্ট তাৰ পৰা কি কৰিছে, লৈ আহি পেলাই নেশ্যনেল ৱাৰ মেমৰিয়েল যদি বনোৱা হৈছে, ইণ্ডিয়া গেটৰ পৰা প্ৰায় 400 মিটাৰমান আঁতৰত বনোৱা হৈছে, তাত মাৰ্চ কৰি দিয়া হ'ব। সেইটো ক'ত কেতিয়া কৰা হৈছে, কলে যোৱাকালি শুকুৰবাৰে সেইটো কৰা হৈছে। এতিয়া অমৰ জৱান জ্যোতিটো কি হৈছে, অমৰ জৱান জ্যোতিটো আমাৰ বস্তুটো কি হয়, আমাৰ ইণ্ডিয়া গেট আছে, সেই ইণ্ডিয়া গেটটো প্ৰথম আমাৰ ব্ৰিটিছ ৰুলত বনোৱা হৈছিলে। ইণ্ডিয়া গেটটো সকলোৱে জানে, আচলতে ইণ্ডিয়া গেটটো বনোৱা হৈছিলে ব্ৰিটিছৰ ৰুলত। কিয় বনোৱা হৈছিলে, যে সেই যি আমাৰ ফাৰ্ষ্ট ৱৰ্ল্ড ৱাৰ আছিলে, সেই ফাৰ্ষ্ট ৱৰ্ল্ড ৱাৰত আমাৰ ব্ৰিটিছ শাসনৰ বহুতো সৈন্য তাত মৃত্যুবৰণ কৰিছিলে বা শ্বহীদ হৈছিলে, আচলতে মৃত্যুবৰণ নহয়, ভুল হৈছে, শ্বহীদ হৈছিলে। তাৰপিছত এংলো আফগান ৱাৰ হৈছিলে 1919 চনত, তাতো হৈছিলে। সেই তেওঁলোকৰ নাম, তেওঁলোকৰ যিসকল শ্বহীদ হ'ল, সেই শ্বহীদসকলৰ নাম তাত খোদিত কৰিবলৈ কি কৰা হৈছিলে, ইণ্ডিয়া গেটটো বনোৱা হৈছিলে। কিন্তু ইণ্ডিয়া গেটটো বনোৱাৰ সময়ত একেলগে এই অমৰ জৱান জ্যোতিটো বনোৱা হোৱা নাছিলে। অমৰ জৱান জ্যোতিটো 1972 চনত, তাৰমানে 1971 চনৰ যি আমাৰ মানে বাংলাদেশ গঠন হওঁতে যি যুদ্ধ হৈছিলে, সেই তেতিয়াহে আমাৰ অমৰ জৱান জ্যোতিটো ক'ত মানে মাৰ্চ কৰি দিয়া হৈছিলে, ইণ্ডিয়া গেটৰ লগতে তাত দি দিয়া হৈছিলে। আৰু তাত কি হৈছিলে, সেই যিসকল বীৰ শ্বহীদ, যিসকলে আমাৰ দেশৰ কাৰণে যুদ্ধ কৰি পেলাই তেওঁলোকে প্ৰাণ ত্যাগ কৰিলে, দেশৰ কাৰণে নিজকে বলিদান দিলে, তেওঁলোকৰ প্ৰতি শ্ৰদ্ধা জনাই সেই অমৰ জৱান জ্যোতিটো 1972 চনত কি কৰা হৈছিলে, সেই ইণ্ডিয়া গেটৰ লগতে
মানে মাৰ্চ কৰি দিয়া হৈছিলে। আৰু তেতিয়াৰ পৰাই তাত কি হৈছিলে, এগছি বন্তি সদায় জ্বলি থাকে, তাত এগছি বন্তি সদায় জ্বলি থাকে। আৰু সেই বন্তি গছে বৰ্তমান তাৰ পৰা আঁতৰাই পেলাই এই যিটো নেশ্যনেল ৱাৰ মেমৰিয়েল তাত মাৰ্চ কৰি দিয়া হ'ব। কি হয় নেশ্যনেল ৱাৰ মেমৰিয়েল সেইটো আমি জানিম বৰ্তমান, এইটোৱে আপোনালোকে জানি থওক যে বৰ্তমান আগতে যিটো ইণ্ডিয়া গেট আছিলে, ইণ্ডিয়া গেটৰ যিটো এইটো ইণ্ডিয়া গেট, ইণ্ডিয়া গেটৰ এইখিনিতে কি কৰা হৈছিলে, সেইখিনিতে দেখিছে আপুনি ইণ্ডিয়া গেটৰ এইটো ইণ্ডিয়া গেট, এইখন ইয়াতে আমাৰ অমৰ জৱান জ্যোতিটো আছে। আৰু অমৰ জৱান জ্যোতিটো বৰ্তমান বন্ধ কৰি দি পেলাই কি কৰা হৈছে, তাৰ পৰা মাৰ্চ কৰি দিয়া হৈছিলে। বিশেষ একো মানে আঘাত হনা কাম আমাৰ দেশৰ কাৰণে মোৰ বোধেৰে কৰা নাই, আপোনালোকে যদি ভাবিছে তেনেকুৱা কিবা হৈছে কমেণ্ট বক্সত জনাব। তো ইণ্ডিয়া গেটৰ ইয়াত কি হৈছিলে, ইয়াত সেই বীৰ শ্বহীদসকলৰ নাম লিখি থোৱা আছিলে, কেতিয়া শ্বহীদ হৈছিলে তেওঁলোক, সেই এংলো আফগান ৱাৰ বা প্ৰথম বিশ্বযুদ্ধৰ সময়ত যিমান শ্বহীদ আছিলে তেওঁলোকৰ নাম ইয়াত লিখি থোৱা আছে। এতিয়া ইয়াত দেখা নাপাব, আপুনি একদম ওচৰত গৈ চালে তাতে নামবিলাক দেখা পোৱা যাব। তো আৰু তাৰপিছত এইটো 1972 চনত তাত মাৰ্চ কৰা হৈছে, আগতে কৰা হোৱা নাছিলে, এতিয়া তাৰ পৰাই লৈ অনা হৈছে। এইটো হৈছে অমৰ জৱান জ্যোতি। ইয়াত দেখিছে ইয়াত এনেকৈ চাৰিটা কোণত, এইটো এটা ইফালে এটা আছে আৰু ইফালে এটা ইফালে এটা, তেতিয়া চাৰিটা কোণত কি কৰা হৈছে, মানে চাৰিটা চাৰিগছ শিখা জ্বলি থাকে। আৰু ইয়াত এইখিনিতে এইটো মাজৰ যিটো চেণ্টাৰ পইণ্ট, এই চেণ্টাৰ পইণ্টত যিটা যি গছ চাকি জ্বলি থাকে সেইটো অক্ষয় সদায় জ্বলি থাকে। আৰু ইয়াত এইটো দেখিছে অমৰ জৱান, ইয়াত লিখা আছে অমৰ জৱান। আৰু ইয়াত এটা আমাৰ যিটো শ্বহীদ মানে আমাৰ যিসকল বীৰ শ্বহীদ তেওঁলোকে যি গান ব্যৱহাৰ কৰিছিল, যি বন্দুক, সেই বন্দুকটো ক্লুটাকৈ ৰখা হয়। আৰু ইয়াত এটা আননোন, কাৰ আমি নাজানো, জাষ্ট সকলোৰে ট্ৰিবিউটৰ দিবলৈ আমাৰ সৈন্যসকলৰ তেতিয়া যি যিয়ে যি মানে আমাৰ টুপি ব্যৱহাৰ কৰিছিল সেই টুপিটো ইয়াত দি থৈ থাকে। সেইটো আননোন, সেইটো আমি আমি ক'ব নোৱাৰোঁ যে কাৰ টুপি, এইটো আননোন সকলোৰে কাৰণে, সকলোৱে জেনেৰেলাইজ কৰি পেলাই তাত দি থোৱা থাকে। ইয়াৰ পৰাই কি কৰা হ'ব, এই অমৰ জৱান জ্যোতিটোৰ পৰাই এই যিডাল যিগছ চাকি, চৰি যিডাল বুলি মই কৈছোঁ ভুল হৈছে, যিগছ চাকি সেই চাকিগছ আঁতৰাই নিয়া হ'ব। আৰু এতিয়া বহুতে কৈছে যে ইয়াত আমাৰ ইয়াতে শ্ৰদ্ধাৰ মানে আমাৰ দেশৰ সকলোৰে চাগে প্ৰিয় হ'ব, মোৰতো একদম পাৰ্চনেল ফেভৰেট, আমাৰ সুভাষ চন্দ্ৰ বোস, নেতাজী সুভাষ চন্দ্ৰ বোসৰ তাত কি কৰা হ'ব, ষ্টেচু অক্ষয় মূৰ্তি মূৰ্তি তাত বনোৱা হ'ব। এতিয়া আনিব ক'লে, আমিতো কৈ আছোঁ যে তাত বন্ধ কৰি দিব, এতিয়া বহুতে কৈছে এইটো আঘাত হানিছে, কিন্তু মোৰ মতে আঘাত হনা নাই, কাৰণ এইটো আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া এটা বিশেষ এটা চিন্তা কৰিয়েই তালৈ আনিছে। কি চিন্তা কৰা আছে সেইটো কওঁ। এতিয়া আমাৰ যিটো অমৰ জৱান জ্যোতি সেইটো কিয় কেতিয়া বনোৱা হৈছিলে, 1972 বস্তুটো আপোনালোকে চাব, 1972 বনোৱা হৈছিলে, কিয় বনোৱা হৈছিলে, 1971 যি যুদ্ধ হৈছিলে তাত যিসকল শ্বহীদে প্ৰাণাহুতি দিছিলে তেওঁলোকৰ প্ৰতি ট্ৰিবিউট ৰাখি পেলাই এই 1972 অমৰ জৱান জ্যোতিটো বনোৱা হৈছিলে। কিন্তু আমাৰ বৰ্তমান যিগৰাকী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া, তেওঁ এটা কথা চিন্তা কৰিলে যে তাৰপিছতো আমাৰ বহুত যুদ্ধ হৈ আছে, একদম ৰিচেণ্ট আমাৰ যি পাকিস্তানৰ লগত যুদ্ধ হ'ল তাৰ পিছত তেনেকৈতো বহুত শ্বহীদ হৈ আছে, এতিয়া সকলোবিলাক শ্বহীদৰ নাম লিখাটো অমৰ জৱানত মানে পচিবল নহয়। আৰু চবৰে কাৰণে বেলেগ বেলেগকৈ আমি চব চব জেগাতে মাতি লৈ থাকিব নোৱাৰোঁ যে ইয়াত অলপৰ কাৰণে ল'লোঁ, তাত তেওঁলোকৰ কাৰণে ল'লোঁ, তাত তেওঁলোকে, তেনেকুৱা নহয়। সেইকাৰণে আমাৰ যিগৰাকী প্ৰধানমন্ত্ৰী তেওঁ এটা দূৰদৰ্শী চিন্তা কৰিলে যে সকলোকে যিমানখিনি সৈন্য যিমানখিনি সৈনিকে বৰ্তমান আমাৰ দেশৰ কাৰণে প্ৰাণাহুতি দিলে সেই সকলোবিলাক সৈনিকৰ ট্ৰিবিউট কৰি পেলাই এটা মানে আমাৰ বনাব, এটা তেওঁলোকৰ ট্ৰিবিউট ৰাখি পেলাই এটা অক্ষয় হ'ব আৰু বনাব, আৰু সেইটোৱে নাম দিছে নেশ্যনেল ৱাৰ মেমৰিয়েল। আৰু তাত কি কৰা হ'ব, অলমষ্ট 26,000 ইণ্ডিয়ান ছোলজাৰ হু হেভ ডাইড ইন ৱাৰ্ছ এণ্ড কনফ্লিক্টছ, বিভিন্ন অকল ৱাৰ নহয় বিভিন্ন ধৰণৰ কনফ্লিক্ট, এতিয়া আমাৰ পাকিস্তানৰ লগত গম পাই আছোঁ কিমান কি হৈ থাকে। চ' সকলোৰে নাম লিখি পেলাই এটা বনোৱা হ'ব নেশ্যনেল ৱাৰ মেমৰিয়েল, আৰু তাতে আনি পেলাই সেই অমৰ জৱান জ্যোতিটো দি দিব। এইটো অলমষ্ট ইয়াৰ পৰা, এইটো ইণ্ডিয়া গেট আমাৰ ইয়াৰ পৰা প্ৰায় 400 মিটাৰ আমাৰ আঁতৰত আছে, এইটো কোৱা হৈছে অমৰ চক্ৰ, ইয়াত এই ইয়াত দি দিয়া হ'ব সেই প্ৰচলিত শিক্ষা। বিশেষ আমাৰ একেবাৰে ইমান দেশৰ হানি হোৱা কাম বা বহুতে কৈ আছে, এতিয়া মোৰ মতে ইমান আঘাত হানা কাম কৰা নাই, কাৰণ তাৰ পৰা আনি পেলাই ইয়াত সকলোৱে থাকিব। অলমষ্ট 26,000 সৈনিকৰ নাম বৰ্তমান ইয়াত লিখা হৈছে, ইয়াত ইয়াত লিখা হৈছে, আৰু এইটো যিটো মাজৰ চক্ৰটো প্ৰাইচ লিখা হৈছে, আৰু সেইটোত কোৱা হয় অমৰ চক্ৰ, সেইটো আপুনি লিখি ল'ব।
অমৰ চক্ৰ। অ'কে, তো ইয়াৰ পৰা আনি পেলাই ইয়াত যিটো আছিলে, ইয়াত ইয়াৰ পৰা আনি পেলাই ইয়াত দি দিয়া হ'ল, কালি দি দিয়া হৈছে। আৰু সেইটোৱে আমাৰ আজিৰ টপিকটো আছিলে, যে বহুতে কৈ আছে এইটো বেয়া কথা কৈছে, আমাৰ আঘাত সানিছে, কিন্তু বিশেষ মোৰ কথা ইমান আঘাত সনাও নাই, ইমান ডাঙৰ একো হোৱা নাই, আনা নাই। তো সেইটোৱে কথা আছিলে, আজিৰ ভিডিঅ'টো ইমানেই আছিলে। সকলোলৈকে ধন্যবাদ, থেংক ইউ।